Hi everyone, welcome to my channel Career Point Assam. Aji moi Oxomiya grammar or sandhir bishoye kichu alochona koribo bisarisu. Asolote sandhi hol usura usuri koi thoka duta shobdor prothom tur hek borno aru ditiyo tur prothom bornor milon ghotake sandhi bole. Ei sandhi tini prokaror swar sandhi, byanjan sandhi aru bisarga sandhi. Aji ei tini prokaror bitorot moi prothom tu মানে স্বৰ সন্ধিৰ বিষয়ে আলোচনা কৰিম কেইবাটাও এক্সাম্পল দিম আৰু ইয়াৰ ডেফিনেশ্যনটো মই কৈ দিম ভালকৈ বুজি পাব আশা কৰোঁ ভিডিঅ'টো স্কিপ নকৰাকৈ চাব যদি ভিডিঅ'টো ভাল লাগে নিশ্চয় লাইক কৰিব আৰু চেনেলটো যদি এতিয়া ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰিব আৰু ফ্ৰেণ্ডবিলাকৰ লগত শেয়াৰ কৰিব এতিয়া স্বৰ সন্ধি মানে হ'ল স্বৰবৰ্ণৰ লগত আমাৰ যিবিলাক স্বৰবৰ্ণ আছে এই স্বৰবৰ্ণৰ লগত স্বৰবৰ্ণৰ যি সন্ধি হয় মানে স্বৰবৰ্ণ আৰু স্বৰবৰ্ণ লগ লাগি যিটো সন্ধি হ'ব তাক আমি স্বৰ সন্ধি বুলি কম তাৰে প্ৰথম এটা উদাহৰণ লৈছো চৰ চৰ যোগ অসৰ চৰ আৰু অসৰ দুটা শব্দ হয় চৰ স্বৰবৰ্ণৰে শেষ হৈছে অ আৰু অসৰ অৰে ষ্টাৰ্ট হৈছে গতিকে অ যোগ অ কৰিলে আ হৈ যায় অ যোগ অ ইকুৱেল টু আ গতিকে স্বৰৰ লগত এই ৰৰ লগত অটো আহি যোগ হৈ আকাৰ হৈ গৈছে আৰু এইটো হৈ যাব চৰাচৰ স্বৰ যোগ অস্বৰ চৰাচৰ স এটা শব্দ আৰু অধীন এটা শব্দ স আৰু অধীন দুটা মিলাই হৈ যাব স্বাধীন স্বৰ অ আৰু অধীনৰ অ লগ লাগি স্বাধীন হৈ গ'ল তাৰপিছত দুটা শব্দ লৈছো পঞ্চ আৰু অমৃত পঞ্চ অমৃত পঞ্চ শেষ হৈছে অৰে অদি শেষ হৈছে পঞ্চ আৰু অমৃত ষ্টাৰ্ট হৈছে অৰে গতিকে অ আৰু অ মিলাই এই আকাৰটো হৈ গৈছে পঞ্চ যোগ অমৃত পঞ্চামৃত তাৰপিছততো দুটা ৱৰ্ড লৈছো পৰ আৰু অধীন পৰ যোগ অধীন এই দুটা ইয়াৰ অ আৰু ইয়াৰ অ লগ লাগি আ হৈ গ'ল পৰাধীন পৰ যোগ অধীন পৰাধীন তাৰপিছত দুটা শব্দ লৈছো নৰক আৰু অসুৰ নৰক ক ক অ আৰু অসুৰৰ অ এই অ আৰু অ লগ লাগি আকাৰ হৈ গ'ল নৰকাসুৰ নৰক যোগ অসুৰ নৰকাসুৰ তাৰপিছত আৰু দুটা লৈছো অস যোগ অসুৰ অস য অ আৰু অসুৰৰ অ অ অ মিলাই আকাৰ হৈ গ'ল অজাসুৰ অস যোগ অসুৰ অজাসুৰ নীল যোগ অচল নীল এটা শব্দ অচল এটা শব্দ এই দুটাক যদি লগাই দিওঁ অ আৰু অ লগ লাগি নীলাচল হৈ গ'ল নীল যোগ অচল নীলাচল এনেকৈয়ে আমি মনত ৰাখিব লাগিব প্ৰথম শব্দটোৰ যদি আকাৰ ইকাৰ একো নাথাকে আৰু শেষ হয় অ শব্দৰে আৰু দ্বিতীয় শব্দটো যদি অৰে ষ্টাৰ্ট হয় তেনেহ'লে এই অটো আঁতৰাই দিব লাগিব আৰু তাৰ জেগাত আকাৰ লগাই দিব লাগিব যেনেকুৱা দাব ব ব অৰে শেষ হৈছে আৰু অনল অৰে ষ্টাৰ্ট হৈছে দাব যোগ অনল দাবানল দাব যোগ অনল দাবানল চল যোগ অচল চল যোগ অচল চলাচল পুষ্প পুষ্প যোগ অঞ্জলি পুষ্পাঞ্জলি পুষ্প আৰু অঞ্জলি একলগ কৰি দিলে সন্ধি হৈ পুষ্পাঞ্জলি হৈ যায় জল যোগ অধিপতি জল যোগ অধিপতি এই দুটা হৈ যাব জলাধিপতি জল যোগ অধিপতি জলাধিপতি গোল যোগ অৰ্ধ ইকুৱেল টু গোলাৰ্ধ গোল আৰু অৰ্ধ একলগ কৰি দিলে আমি পাই যাম গোলাৰ্ধ লাভ যোগ অলাভ এই দুটা শব্দ একলগ কৰি দিম লাভ আৰু অলাভ এই দুটা সন্ধি লগালে আমাৰ হৈ যাব লাভালাভ নৰ এটা শব্দ আৰু অধম এটা শব্দ নৰ যোগ অধম এই দুটা যদি একলগ কৰি দিওঁ আমাৰ হৈ যাব নৰাধম এনেকৈয়ে আমি বহুত ইজিলি
স্বরসন্ধির অ যোগ অ কেইটা দেখুৱাইছো আজি আৰু ইজিলি আমি কৰিব পাৰিম। এনেকৈ আমি পিছৰ ভিডিঅত অ যোগ আ এনেকুৱা বিভিন্ন ধৰণৰ স্বরসন্ধিৰ উদাহৰণ দিয়া আছে, সেইবিলাক আমি কৰি ল'ম। তাৰে ফাৰ্ষ্ট ভিডিঅটো বনাব লৈছো অ যোগ অৰে যিটো সন্ধি হয় সেইটো। ভিডিঅটো স্কিপ নকৰাকৈ চাব, তেনেহলে গোটেইখিনি বুজিব পাৰিব আৰু যিকেইটা লৈছো বহুত ইম্পৰ্টেণ্ট হয়, এইকেইটাই পৰীক্ষাত আহি থাকে। ফল যোগ অফল, ফল আৰু অফল একেলগ কৰি দিলে আমি পাই যাম ফলাফল। হত যোগ অব্দ, হত আৰু অব্দ শব্দ দুটা একেলগ কৰি দিলে শতাব্দ। এই হতৰ তৰ অ আৰু অব্দৰ অ এই দুটা লগ লাগি আকাৰ হৈ গল শতাব্দ। দেশ যোগ অন্তৰ, দেশ আৰু অন্তৰ এই দুটা যদি লগ লগোৱা হয় এই দেশৰ অ আৰু অন্তৰৰ অ লগ লাগি হৈ গল দেশান্তৰ, দেশ যোগ অন্তৰ দেশান্তৰ। শোক যোগ অশ্ৰু, শোক আৰু অশ্ৰু এই দুটা ৱৰ্ড লগ লগালে শোকাশ্ৰু। শংকৰ, শংকৰ যোগ অব্দ, শংকৰ আৰু অব্দ লগ লগালে শংকৰাব্দ, ৰৰ লগত আকাৰ আহি যাব। অজৰ যোগ অমৰ, ৰৰ লগত আকাৰ আহি যাব অজৰামৰ, অজৰ যোগ অমৰ অজৰামৰ। সাধ্য যোগ অতীত, সাধ্যৰ লগত অতীত অটো আহি ইয়াৰ লগত আকাৰ আহি যাব, ইয়াৰ লগত আকাৰ আহি যাব সাধ্যাতীত, সাধ্য যোগ অতীত সাধ্যাতীত। শোক যোগ অভিভূত, শোক আৰু অভিভূত এই অটো কৰ লগত আকাৰ আহি যাব শোকাভিভূত, শোক যোগ অভিভূত শোকাভিভূত। হিত যোগ অহিত, তৰ লগত অটো আহি আকাৰ হৈ যাব, চৰি এইটো হিতাহিত হৈ যাব, আকাৰটো পাহৰি গৈছো দিবলৈ, হিতাহিত। দেৱ যোগ অসুৰ, দেৱ আৰু অসুৰ একলগ কৰি দিলে দেৱাসুৰ হৈ যাব, দেৱ যোগ অসুৰ দেৱাসুৰ। এনেকৈ আমি স্বৰসন্ধিৰ কেইটামান এক্সাম্পল দেখুৱালো। এনেকৈয়ে দেখুওৱা হ'ল স্বৰসন্ধিৰ অ যোগ অ বৰ্ণৰে শেষ হোৱা শব্দকেইটা কেনেকৈ সন্ধি কৰি, সন্ধি মানে যোৰা লগোৱা, যোৰা লগাই আমি এটা শব্দ বনাব পাৰোঁ। এই স্বৰসন্ধিৰ বহুতো উদাহৰণ আছে, মই মাত্ৰ এইটো দেখুৱালোঁ অ আৰু অৰে শেষ হোৱা। ইয়াৰ পিছত অ যোগ আ, আ যোগ আ যোগ অ, হ্ৰস্বই যোগ হ্ৰস্বই, হ্ৰস্বই যোগ দীৰ্ঘই, দীৰ্ঘই যোগ দীৰ্ঘই, দীৰ্ঘই যোগ হ্ৰস্বই, অ যোগ হ্ৰস্বই, এনেকুৱা বিভিন্ন স্বৰবৰ্ণবিলাক লগ কৰি কেনেকৈ সন্ধি বনাব পাৰি তাৰ মই ভিডিঅ' দেখুৱাম। তাৰপিছত আমি ব্যঞ্জন সন্ধি আৰু বিসৰ্গ সন্ধি এই সন্ধিবিলাকৰ ভিডিঅ' বনাম। আশা কৰোঁ ভিডিঅ'টো সকলোকে ভাল লাগিছে, যদি ভিডিঅ'টো ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আৰু ফ্ৰেণ্ডছবিলাকৰ লগত শ্বেয়াৰ কৰিব।